ইতিমধ্যে মই দেখুৱাইছোঁ দেৰগাঁৱৰ দুৰ্ঘটনাৰ পৰা ঘূৰি অহা উদ্দীপজ্যোতি বৰা ইতিমধ্যে কিছু পৰিমাণে অসুস্থ হৈ পৰিছে। আমি এন কে টিভি দৰ্শকসকলক দেখুৱাইছোঁ যে খুব সাহসী সেইগৰাকী যুৱকে নিজৰ সামান্য আঘাতকো সেৱা কৰি কেইবাগৰাকীও লোকক প্ৰাণ ৰক্ষা কৰিছিল আৰু কেইবাগৰাকীও লোকক তলৰ পৰা টানি উলিয়াইছিল বুলি আমি জানিব পাৰিছোঁ। ইতিমধ্যে সামান্য কিছু বিষত তেওঁ অনুভৱ কৰিছে আৰু জিলা প্ৰশাসনৰ ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ ৰাওনা হ'ব তেওঁ। আমি পৰিৱেশযোগে দেখুৱাইছোঁ এন কে টিভি দৰ্শকসকলক আৰু সেই ধৰণে যিহেতু গোলাঘাটৰ বচা ভৰলোৱা গাঁৱত এনেধৰণে পোৱাৰ পৰা পৰিৱেশ দেখুৱাই আছোঁ আৰু এই মুহূৰ্তত দেখুৱাইছোঁ চিকিৎসকৰ এটা দল ইতিমধ্যে স্বাস্থ্য বিভাগৰ এটা দল আহি উপস্থিত হৈছে আৰু তেওঁক হয়তো যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ নিয়াৰ ব্যৱস্থা কৰিব। আমি পোনপটীয়াকৈ এন কে টিভি দৰ্শকসকলক পৰিৱেশ এই মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। অথনি মই গোলাঘাট নিছিলোঁ, তাত চিটি স্কেনো কৰাইছিলোঁ, কাইলৈ ৰিপৰ্টটো দিম বুলি কৈছিলে। তাৰপৰা তেতিয়া অকণমান ঠিকেই আছিলে, ঠিকেই থাকোঁতে এতিয়া তাৰপৰা আহি পেলাই মানে একো খোৱাও নাই বোৱাও নাই, মূৰটো ঘূৰাইছে, উঠিবই পৰা নাই, উঠিব পৰা নাই মানে এতিয়া আৰু জিঅ' মানে তাৰ বুকুখন ডিপিং ডিপিং কৰি আছে, উশাহটো ল'ব পৰা নাই, মানসিক চাপৰ্টো পৰিছে আৰু মূৰটো বেছি, মূৰত মানে খুন্দা খালে যে তেতিয়া মানে কালি বিষটো সিমান নাছিলে, এতিয়া মানে বেছিকৈ বিষাইছে চাগে। কালি মানে দেৰগাঁৱত হেৰি কৰি পঠিয়াই দিলে যে তাক ঘৰৰ পৰা সি অকণমান দেৰি হ'ল, সেইটো কাৰণে কালি ইমান মানে সি মানে অনুভৱটো চাগে নাছিলে নি বিষ চিখবোৰ, আজি ক্ৰমান্বয়ে মানে বেছি হৈ আহিছে আৰু। কালি বিষ মানে মাথাটো বিষাই আছিল আৰু তাৰপিছতে ভৰিত ঘাঁও আছে তাৰ, ইমান ভৰিটো দুখ পাইছে, মূৰত মানে আঘাত পালে আৰু ভৰিটো মানে যথেষ্ট বিষাই আছে, তাৰমানে চাল বাকু এনেকৈ মানে আঁচুৰ এটা মাৰি আছে। তাৰপিছতে আৰু এতিয়া মানে ৰাতিটো সি হোৱাও নাই, বুকুখনে মানে ডিপিং ডিপিংকৈ উশাহটো ল'ব পৰা নাই, অকণ অকণ কম কমকৈ লৈছে। তাৰপৰা সেইকাৰণে মই ৰাতিপুৱা লৈ গ'লোঁ গোলাঘাট, গোলাঘাট লৈ গ'লোঁ, ইমান মানে গুৰুত্ব সহকাৰে নল'লে মানে গোলাঘাটত নল'লে। ডক্টৰক দেখুৱাইছিলে? মই সেইজন এতিয়া ডক্টৰজনৰ নাম নাজানি মানে 9 নম্বৰ ৰুমত দেখুৱাইছিলোঁ, তাৰপিছতে অপিডিত দেখুৱাইছিলোঁ, তাৰপিছতে দেখুৱাই পেলাই অতি তাতে দেখুৱাইছিলোঁ, দেখুৱাই পেলাই মানে তেওঁলোকে বিশেষ একো দৰৱ নিদিলে, মাত্ৰ টেবলেট হেৰি কিনিবলৈ দিলে, মই 9টা টেবলেট 3 দিনৰ কাৰণে দিয়াৰ কাৰণে কিনি আনিলোঁ, কিনি আনি পেলাই এতিয়াতো সেয়াহে অৱস্থা হৈছে আৰু। কিমান বজাত গৈছিলে বাইদেউ? আমি তাত পাওঁতে আপোনাৰ 1 মান বাজিছিলে। নিশ্চয় মই দেখুৱাইছোঁ এই মুহূৰ্তত আৰু আমি কিছু আঁতৰি দিম আৰু তেখেতক এই মুহূৰ্তত নিয়াৰ ব্যৱস্থা কৰিব লাগে। আমি পৰিৱেশযোগে দেখুৱাইছোঁ ইতিমধ্যে এই উদ্দীপজ্যোতি বৰাক ইতিমধ্যে লৈ অহা হৈছে আৰু যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ নিশ্চয় তেওঁ প্ৰেৰণ কৰা হ'ব। আমি পৰিৱেশযোগে এন কে টিভিৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। সংবাদ মাধ্যমে আমি এন কে টিভিও যথেষ্টখিনি যোগাযোগ কৰিছোঁ আৰু প্ৰশাসনৰ স্বাস্থ্য বিভাগৰ জৰিয়তে এই মুহূৰ্তত এটা দল ইতিমধ্যে আহি উপস্থিত হৈছে, চিকিৎসক আহি উপস্থিত হৈছে। আমি দেখুৱাইছোঁ পুনৰবাৰ উদ্দীপজ্যোতিৰ কিছু পৰিৱেশ আমি দেখুৱাই যাবলৈ যত্ন কৰিম। সকলোখিনি সামগ্ৰী নিছে? নিছোঁ, চবখিনি পানী বটলৰ পৰা চবখিনি লৈ লৈছোঁ। কালি কিবা কৈছে নেকি তেওঁ? বেছিকৈ বিষাইছে কৈছিলে, কৈছে কৈছে খুৰী, বহুত মই হেৰিৰ পৰা ফাৰি আহিছোঁ আৰু। ধন্যবাদ জনাইছোঁ আৰু মই দেখুৱাইছোঁ ইতিমধ্যে উদ্দীপজ্যোতিক লৈ অহা হ'ব। আমি হয়তো কিছু ঠাইডোখৰ মুকলি কৰি দিব লাগে, ইতিমধ্যে উদ্দীপজ্যোতিক লৈ অহা হৈছে, সকলোৱে অলপ মুকলি কৰি দিব লাগে, অলপ আঁতৰি দিব লাগে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ তেওঁক লৈ যোৱা হ'ব আৰু পৰিৱেশ দেখুৱাইছোঁ। খুব বিষ অনুভৱ কৰি আছিল, তেখেতৰ পৰা মন্তব্য লোৱাৰ পৰা আমি বিৰত আছোঁ। ইতিমধ্যে তেখেত যিহেতু যাব যোৰহাট চিকিৎসা মহাবিদ্যালয়, এইগৰাকী উদ্দীপজ্যোতি বৰাই তেওঁৰ সামান্য আঘাতকো সেৱ কৰি প্ৰকৃততে কেইবাগৰাকীৰো প্ৰাণ ৰক্ষা কৰিছে বুলি আমি জানিব পাৰিছোঁ। কেইবাগৰাকীকো আবদ্ধ হৈ থকাৰ পৰাই তেওঁ উদ্ধাৰ কৰিছিল আৰু 108ত নিজেই তুলি দিছিল এইগৰাকী উদ্দীপজ্যোতিয়ে, আৰু ইতিমধ্যে তেখেত নিজেই সামান্য পৰিমাণে অসুস্থ হৈ পৰিছে বুলি আমি মুহূৰ্তত জানিব পাৰিছোঁ। আৰু পৰিৱেশ দেখুৱাইছোঁ এয়া উদ্দীপজ্যোতি বৰাক ইতিমধ্যে লৈ যোৱা হৈছে এম্বুলেঞ্চৰ জৰিয়তে। স্বাস্থ্য বিভাগৰ এটা দল এই মুহূৰ্তত আহি উপস্থিত হৈছে আৰু প্ৰচণ্ড পৰিমাণে তেওঁ বুকু আৰু মূৰৰ সামান্য বিষত তেওঁ অনুভৱ কৰিছে বুলি জানিব পৰা গৈছে। আজি গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত তেওঁক লৈ যোৱা হৈছিল দিনৰ 1 বজাত আৰু অপিডিত থকা চিকিৎসকগৰাকীয়ে একো নাই বুলি কৈছিল চিটি স্কেনৰ জৰিয়তে। যদি চিটি স্কেনত তেওঁৰ একো নাছিল, এই মুহূৰ্তত তেওঁ কিদৰে অসুস্থ হৈ পৰিলে এয়া এটা প্ৰশ্নৰ বিষয়। আৰু এই মুহূৰ্তত যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ ততাতৈয়াকৈ তেখেতক লৈ যাবলগীয়া এটা পৰিৱেশৰ এই মুহূৰ্তত সৃষ্টি হৈছে। ইতিমধ্যে এম্বুলেঞ্চ আহিছে, আমি পৰিৱেশ দেখুৱাইছোঁ আৰু আউট পেচেণ্ট ডিপাৰ্টমেণ্ট অপিডিত তেওঁ
দিনৰ এক বজাত যোৰহাট গোলাঘাটৰ শ্বহীদ কুশলকৰ অসামৰিক চিকিৎসালয়ত তেওঁ চিকিৎসকৰ পৰামৰ্শ লৈছিল বুলি জানিব পৰা গৈছে। চিকিৎসকে একো নাই বুলি তেওঁ মন্তব্য কৰিছিল আৰু তাৰ পাছতে এই মুহূৰ্তত হঠাৎ এই সন্ধিয়াৰ ভাগত তেওঁ অসুস্থ হৈ পৰিছে। আমি দেখুৱাইছোঁ ইতিমধ্যে স্বাস্থ্য বিভাগৰ এখন 108 এম্বুলেঞ্চৰ জৰিয়তে তেখেতক লৈ যাবলৈ চেষ্টা কৰা হৈছে। ইতিমধ্যেই যিহেতু কেইবাগৰাকীও যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে, দিনৰ ভাগত স্বাস্থ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছিল। তেওঁ কৈছিল যে কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ সকলোকে স্বাস্থ্যসেৱা আগবঢ়োৱা হ'ব। এই মুহূৰ্তত উদ্দীপ জ্যোতিও যোৰহাটলৈ যাব লগা এটা পৰিৱেশৰ সৃষ্টি হৈছে। মই পোনপটীয়াকৈ পৰিৱেশ দেখুৱাইছোঁ। হঠাৎ এনেধৰণে অসুস্থ অনুভৱ কৰা উদ্দীপ জ্যোতি বৰাক মুহূৰ্তলৈ যোৱা হৈছে আৰু তেখেতৰ সৈতে তেওঁৰ মাতৃ আৰু অন্যান্য লোকসকল এনেধৰণে যাবলৈ ৰাওনা হৈছে। আমি দেখুৱাইছোঁ যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা হৈছে। হঠাৎ তেওঁ অসুস্থ হৈ পৰিছে আৰু এই অসুস্থতাৰ বাবে, উন্নত চিকিৎসাৰ বাবে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ তেখেতক লৈ যোৱা হৈছে আৰু ইতিমধ্যে কেইবাগৰাকীও যিহেতু যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে। আমি পৰিৱেশ NKTVৰ দৰ্শকসকলক পোনপটীয়াকৈ মুহূৰ্তত দেখুৱাই যাবলৈ যত্ন কৰিছোঁ আৰু তেখেত ভাল হৈ ঘূৰি আহক তাকে কামনা কৰিছোঁ। এইগৰাকী উদ্দীপ জ্যোতি যিগৰাকীয়ে নিজৰ এই আঘাতসমূহকো সেৱা কৰি কেইবাগৰাকীও লোককো তেওঁ ৰক্ষা কৰিলে, কেইবাগৰাকীও লোককো আৱদ্ধ হোৱাৰ পৰা ৰক্ষা কৰিলে। এইগৰাকী উদ্দীপ জ্যোতি সামান্য পৰিমাণে অসুস্থ অনুভৱ কৰিছে। এই মুহূৰ্তত আমি দেখুৱাইছোঁ এগৰাকী উদ্দীপ জ্যোতি বৰা সামান্য পৰিমাণে অসুস্থ হৈ পৰিছে। আমি দেখুৱাইছোঁ এই 108ত তেখেতক লৈ যোৱা হৈছে আৰু এগৰাকী উদ্দীপ জ্যোতিক আপুনি চিন্তা নকৰিব, আমি আকৌ আপোনাক লগ পাম, চিন্তা নকৰিব দেই, সকলো আছে, চিকিৎসক আছে, একো চিন্তা নকৰিব। এয়া দেখুৱাইছোঁ ইতিমধ্যে উদীপ জ্যোতি যাবলৈ প্ৰস্তুত হৈছে আৰু সকলোৱে যোৱাৰ ব্যৱস্থা কৰি দিব লাগে। ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ আনিবলৈ ৰাওনা হৈছে। আপুনি এখেতৰ আচলতেতো আজি দিনৰ ভাগত কুশলগড় হস্পিটেলত গৈ তেখেতে চিটি স্কেন কৰিছিলে। চিটি স্কেন কৰি চিটি স্কেনৰ তেখেতে প্লেটটো পাইছে কিন্তু চিটি স্কেন ৰিপৰ্টটো অহা নাছিলে তেতিয়ালৈকে। এতিয়াতো আমি ৰিপৰ্টটো আহিলে ইয়াতে চাই কিবাকিবি এটা ক'ব পাৰিলোহেঁতেন কিন্তু হঠাৎ তেখেতৰ মানে মূৰ ঘূৰণিটো বেছি হৈছে আৰু সেইকাৰণে ঘৰত ৰখাটো মই ভাল দেখা নাই। গতিকে তেখেতে অলপ ভাল হস্পিটেলত, উন্নত চিকিৎসালয়ত ভৰ্তি হৈ থকাটো বিচাৰিছোঁ। সেইকাৰণে তেখেতক আমি 108 যোৰহাট মেডিকেল কলেজলৈ ৰেফাৰ কৰি দিলোঁ যাতে কিবা এটা যদি আছেও হঠাৎ এটা ভাল ট্ৰিটমেণ্ট তাত পাই যাব। গতিকে সেইকাৰণে তেখেতৰ ভালৰ কাৰণে আমি পঠাই দিছোঁ। প্ৰাথমিক পৰ্যায়ত মূৰ, ভৰি এইবিলাকত খুব তেখেতৰ আঘাত আছিল বুলি কথাটো কৈছে। তেখেতে ছিৰিয়াছ তেনেকৈ আউটাৰ ইঞ্জুৰি নাই তেনেকৈ কিন্তু তেওঁ অলপ মাস্কুলাৰ পেইন এটা আছিলে, আকৌ মূৰত বিষোৱা বুলিও তেনেকৈ বহুত বিষোৱা বুলি কোৱা নাছিলে কিন্তু চিটি স্কেন ৰিপৰ্টটো যেতিয়ালৈকে নাপায় আকৌ তেনেকৈ ক'ব নোৱাৰি আৰু। তথাপি আমি তেখেতৰ ভালৰ কাৰণেই পঠাই দিছোঁ আৰু যাতে অলপ ভাল চিকিৎসা পায়। নিশ্চয়, এয়া উদীপ জ্যোতি ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ ৰাওনা হৈছে আৰু আমি আশা কৰিছোঁ তেওঁ সুস্থ হৈ ঘূৰি আহিব। সেইগৰাকী সাহসী উদীপ জ্যোতিয়ে কেইবাগৰাকীকো প্ৰাণ ৰক্ষা কৰিছে, তেওঁ সুস্থ মনে ঘূৰি আহিব বুলি আমি আশা কৰিছোঁ।